ঘর পেলালে হাতি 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 ভাঙিছে কিমান মা হাতি আইছে হাতি দেহে দুঘরটা মান উপরতে আছে হাতি পলাই দিলো আমি পলাই আমি পলাইহে বাঁচিছো এইফালৰ পৰা ইহঁতে একদম চাৰিওফালে ওলাই আহিছে এই তাৰ তলে যে আমি যেনে তেনে সৰকি বাচিছোঁ আৰু মানুহ মাৰি দিলে অঁ ভাঙিছে ইয়াত বহুত যিমান হেৰি হেৰি ইয়াত কুটিয়লি আছে গোটেই চবৰে ভাঙি থৈছে আৰু।